নমস্কাৰ, পুনৰ স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত আন এক খবৰ আপোনালোকক দিব বিচাৰিছো। নিৰ্বাচন কেন্দ্ৰিক সংঘাত পুনৰ আৰম্ভ হৈছে এবাৰ বিটিচিত, আৰু এগৰাকী ব্যক্তি এইবাৰ আহত হৈছে সেই সংঘাতত। আমি জনাইছো আপোনালোকক, ইউ পি পি এলৰ কৰ্মী আৰু এপছু নেতাৰ প্ৰহাৰত আহত হৈছে এগৰাকী ব্যক্তি, আৰু নিৰ্বাচন কেন্দ্ৰিক হিংসা পুনৰ বিটিচিত উত্তাল হৈ পৰিছে। এতিয়া বিটিচি বি পি এফ কৰ্মীক প্ৰাণে মৰাৰ চেষ্টা কৰিছে দুৰ্বৃত্তই। ভুটিয়াচাং প্ৰাথমিক বি পি এফৰ সভাপতি মহেন্দ্ৰ দৈমাৰীক আক্ৰমণ কৰা হৈছে, আৰু পানেৰী থানাত দুৰ্বৃত্তৰ বিৰুদ্ধে এজাহাৰ দিলে ভুক্তভোগী মহেন্দ্ৰ দৈমাৰীয়ে। আমি জনাইছোঁ এই খবৰটো, নিৰ্বাচন কেন্দ্ৰিক হিংসাত উত্তাল বিটিচি, ইউ পি পি এলৰ কৰ্মী আৰু এপছু নেতাৰ প্ৰহাৰত আহত হৈছে এগৰাকী ব্যক্তি, বি পি এফ কৰ্মীক প্ৰাণে মৰাৰ চেষ্টা কৰিছে দুৰ্বৃত্তই, আৰু ভুটিয়াচাং প্ৰাথমিক বি পি এফৰ সভাপতি মহেন্দ্ৰ দৈমাৰীক আক্ৰমণ কৰা হৈছে, পানেৰী থানাত দুৰ্বৃত্তৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহেন্দ্ৰ দৈমাৰীয়ে। আৰু এগৰাকী ব্যক্তিকে আক্ৰমণ কৰা হৈছিল, ইউ পি পি এলৰ কৰ্মী আছিল, এপছুৰ নেতা আছিল, আৰু তেওঁলোকে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। ভুটিয়াচাং আমাৰ ঊনাইছ এফ্ৰাম সমষ্টিৰ ভুটিয়াচাং প্ৰাইমাৰীত বি পি এফ দলৰ সভাপতি মহেন দৈমাৰী ডাঙৰীয়াৰ ওপৰত যিটো আক্ৰমণ, এই আক্ৰমণৰ কাৰণে আমি বি পি এফ দল ঊনাইছ এফ্ৰাম ব্লক কমিটিৰ তৰফৰ পৰা আমি গৰিহণা দিছোঁ। তেখেতসকলৰ যিটো নীতি আদৰ্শ, এই নীতি আদৰ্শৰে তেওঁলোকে আমাৰ ৰাইজৰ যিটো মন জয় কৰাৰ চেষ্টা, মাৰপিট কৰি এই মন জয় কৰাৰ চেষ্টাটোত আমি গৰিহণা দিছোঁ। সেইকাৰণে আমাৰ বি পি এফ দলৰ সভাপতি মহেন দৈমাৰী ডাঙৰীয়াৰ যিটো ওপৰত আক্ৰমণ হ'ল, আক্ৰমণত এটা দুই তিনিটা শব্দ আমাৰ বেছিকৈ গাত লাগিছে। এজন ঘৰত মই গৈছিলোঁ, এটা ঘৰত, তাৰ পৰা মানে তপেশ্বৰ বসুমতাৰী নামৰ এটা আঠবিঘা মানুহজন মোক মাতি আনিছে। ওচৰতে মানে ইউ পি পি এলৰ মিটিং হৈছিল, বাকী মানে চব মানুহ মানে মানে কেইজনমান আছে আৰু তাতে নিবলৈ বুঢ়াজন মোক মাতি নি পেটোক মাতিছে ব'লক। মানে তাৰপিছত মই গ'লোঁ, মোক মানে হাততো ধৰি লাগিছে আৰু এই তপেশ্বৰ বসুমতাৰীয়ে, অকলে আহিছে, তাৰমানে অকলে আহিছে। তাৰপিছত মই গ'লোঁ আৰু মই মোকতো আৰু এনেকৈ কৰিব বুলি মই নাজানো, আৰু মই যাই পেলাই ক'লোঁ, মই ক'লোঁ কিয় বা মাতিছিল বোলো, তো কি কিয় ঘূৰি আছা, ক'ত ঘূৰি আছা, মানে এনেকুৱা ক'লে। তহঁতে কি মানুহ ঘৰক ঘূৰি ঘূৰি তেওঁতে মানে পাৰ্টিৰ নামত ঘূৰি তেওঁতে ঘৰে ঘূৰি সোমাই তেওঁতে ফুচলাইছে নেকি?